দেশজুৰি দীপাৱলীৰ আনন্দৰ লহৰ। কেনেকৈ দীপাৱলী উদযাপন কৰিছে ভাৰতীয় সেনাই? এয়া ভাৰত পাক সীমান্তৰ পুঞ্চৰ দৃশ্য। দিগন্তব্যাপী বৰফৰ শুভ্ৰতাৰ মাজত ভাৰতীয় সেনাৰ জোৱান এইসকল। প্ৰতি মুহূৰ্ততে তীক্ষ্ণ দৃষ্টি এওঁলোকৰ। শত্ৰুৰ আগ্ৰাসন ৰুধিবলৈ প্ৰতি মুহূৰ্ততে সক্ৰিয়। তাৰ মাজতো দীপাৱলীৰ শুভকামনা জ্ঞাপন কৰিছে ইজনে সিজনক। দীপাৱলীৰ শুভেচ্ছা জ্ঞাপন কৰি কলে, ভাৰতৰ নিৰাপত্তাৰ বাবে দিনে নিশাই সক্ৰিয় হৈ আছো। ভাৰতীয় মাথো প্ৰাণ ভৰি উপভোগ কৰক আলোকৰ উৎসৱ। সমস্ত দেশবাসীক ইণ্ডিয়ান আৰ্মী কি তৰফ বহুত বহুত বধাইয় আৰু শুভকামনায়ে। সমস্ত দেশবাসীয়ে মই এই কহা চাহা কি আপ দীপাৱলী হৰ্ষ উল্লাসে সাথ মনায়ে। হম ইহা পে আপলোক কি সুৰক্ষা কে বৰ্ডৰ পৰা চৌবিশো ঘণ্টে তৈনাত হে। উৰি সীমান্তত জনতাৰ সৈতে পোহৰৰ উৎসৱ উদযাপন কৰিলে ভাৰতীয় সেনাই। গীত নৃত্যৰে মুখৰিত হৈ পৰিছে দীপাৱলী উদযাপন কৰা ঠাই। পুষ্পসজ্জা আৰু আলোকেৰে সুন্দৰ হৈ পৰিছে সমগ্ৰ ঠাই। জনতা ওলাই আহিছে, সেনাৰ সৈতে হাঁহিছে, মাতিছে, গান গাই নৃত্য কৰিছে, উপভোগ্য কৰি তুলিছে দীপাৱলীৰ এই মধুৰ ক্ষণ। কুপৱাৰাৰ লাইন অফ কণ্ট্ৰলৰ কাষতো সেনাই পালন কৰিলে দীপাৱলী। পূজা অৰ্চনা মন্ত্ৰোচ্চাৰণৰ মাজেৰে অসূয়া অপ্ৰীতি আঁতৰাই শান্তিৰ বাবে প্ৰাৰ্থনা কৰিলে ভাৰতীয় সেনাই। আপক আমাৰ পুৰি ইউনিট কি তৰফ পুৰি ভাৰতীয় সেনা কি তৰফ আপক দীপাৱলী কি বহুত বহুত শুভকামনায়ে দেনা চাহতা হওঁ। ইয়াৰ পৰা ইয়ে হম আপনে এক পৰিবাৰ হে জিছকে সাথ হম পুৰি দীপাৱলী বহুত হৰ্ষ আৰু উল্লাসে সাথ মনা ৰহে হ। সীমান্তৰ বিভিন্ন প্ৰান্তত ভাৰতীয় সেনাই দীপাৱলী উপভোগ কৰাৰ দৃশ্যই আকৰ্ষণ কৰিছে জনতাক। এফালে বিদেশী শক্তিৰ পৰা দেশৰ সাৰ্বভৌমত্ব ৰক্ষা কৰাৰ গধুৰ দায়িত্ব, আনফালে দীপাৱলীৰ মাজত নিজক বিলীন কৰি দিয়াৰ অনন্ত হেঁপাহ। সকলো একেলগে চলি আছে সীমান্তত। জম্মু কাশ্মীৰৰ ৰাজৌৰীতো সেনা জোৱানৰ আলোকৰ উৎসৱ পালন। ভাৰত বাংলাদেশ সীমান্তত বাংলাদেশৰ বিজেপিলৈ বিএছএফে প্ৰেৰণ কৰিলে মিঠাই। পশ্চিমবংগৰ ফুলবাৰীত বাংলাদেশী নিৰাপত্তাৰক্ষীক বিএছএফৰ জোৱানে খুৱালে মিঠাই। ব্যুৰো ৰিপৰ্ট, DY 365।